হেল্ল' এভৰিৱান, আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। থাম্বনেইলটো চাই কিজানি আপোনালোকে গম পাইছে ভিডিঅ'টো কি হ'ব। এইযোৰ মিক্স পাটৰ ছেট এটা আছিলে, মানে উকা আছিলে, তাত মই ফেব্ৰিক কৰিলোঁ। এইখন মেখেলাখন হয় আৰু এইখন চাদৰখন আৰু এইখন মেখেলাখনত এনেকৈ দিছোঁ, এনেকৈ। ভিডিঅ'টো ইয়াৰ ওপৰতে হ'ব, মানে কেনেকৈ কি কৰিলোঁ তাকে দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। এতিয়া মই এই ফুল বা কাৰ্বন পেপাৰৰ সহায়ত তলত চাদৰখনত আঁকিবলৈ চেষ্টা কৰিম। এয়া হৈ গ'ল অঁকা। চবে জানে আৰু এনেই দেখাই দিছোঁ মই অকণমান। ঠিক আছে, চাদৰখনত গোটেইখিনি আঁকি কমপ্লিট কৰি লওঁ, তাৰপিছত দেখাই আছোঁ। এয়া কমপ্লিট হৈ গ'ল আঁকি। 5 ফুল দিছোঁ মই এয়া আঁচলটোত, আৰু এনেকৈ ছাইডখিনি এনেকৈ দিছোঁ, এয়া এনেকৈ দিছোঁ, দু ছাইডত দিছোঁ এনেকৈ। এইখিনিলৈকে আঁকিলোঁ। ফুলকেইবা কালাৰ কৰাৰ বাবে মই এই 5টা কালাৰ লৈছোঁ: য়েল্লো, গ্ৰীণ, হোৱাইট, ব্লেক আৰু পিংক। এই 5টাৰে কালাৰ কৰিম বুলি ভাবিছোঁ। এতিয়া কালাৰ আৰু ব্ৰাছ ৰেডি কৰি লৈছোঁ, এয়া এনেকৈ। কিন্তু তাৰ আগতে কাপোৰখনৰ তলত এনেকৈ কাগজ পাৰি লৈছোঁ, যাতে ইয়াতে কালাৰ কৰিলে তলত লাগি নাযায়, তাৰ কাৰণে। এতিয়া কালাৰ কৰিব ষ্টাৰ্ট কৰিম। এয়া প্ৰথমতে পিংক কালাৰটোৰে ষ্টাৰ্ট কৰোঁ। এতিয়া এইডাল ব্ৰাছেৰে এইটো আৰু এইটো দি ল'ম। পিংকটো হৈ গ'ল। এতিয়া ব্ৰাছ দুডাল ধুই লওঁ, ধুই কিনে শুকান কাপোৰ এখনেৰে মুচি তাৰপিছত আকৌ এটা বেলেগ কালাৰ কৰোঁ। এইবাৰ য়েল্লো কালাৰটো লৈছোঁ। এতিয়া এইডাল সৰু ব্ৰাছডাল লৈছোঁ, এইডালেৰে এইখিনি কৰি লওঁ য়েল্লো কালাৰটোৰে। এয়া য়েল্লোখিনি কমপ্লিট হ'ল। দেখিবলৈ কেনেকুৱা হৈছে জনাবচোন কমেণ্টত। এতিয়া আকৌ ব্ৰাছ দুডাল ধুই লৈছোঁ, ধুই লৈ মুচি কিনে এতিয়া এয়া গ্ৰীণখিনি কৰিম, পাতখিনিত গ্ৰীণ কৰিম। এইখিনিলৈকে হ'ল। এতিয়া এইডাল সৰুডালেৰে বাকী থকা এইখিনি কৰোঁ। হোৱাইট কালাৰটো কৰা হৈ গ'ল। ফুলপাহ দেখিবলৈ এনেকুৱা হৈছে। এতিয়া বাকী কেইপাহমান আছে আৰু সেই কেইপাহ কমপ্লিট কৰি লওঁ, তাৰপিছত দেখুৱাই আছোঁ সম্পূৰ্ণ লুকটো কেনেকুৱা হয়। এইকেইপাহ মই কৰি কমপ্লিট কৰিলোঁ। এতিয়া ৰ'দ থাকিলে ৰ'দত দিলোঁ হয়, বৰ্তমানতো ৰ'দ নায়েই, বৰষুণে আহি আছে। এতিয়া ফেনৰ তলত দি শুকুৱাই ল'ম। চাদৰখনৰ ফুলকেইপাহ ভালদৰে শুকাই গৈছে, ইয়াত দেখিছে আপোনালোকে।
এতিয়া মই ফুলটো আকৌ ভালকৈ ফুটি উঠাকৈ মই অকণমান চাইডকেইটা ব্লেক কালাৰেৰে আউটলাইন মাৰি দিম। এইটো হৈ গ'ল, আউটলাইন মৰা কমপ্লিট হৈ গ'ল। এতিয়া বাকী থকা কেইটা আকৌ কৰি লওঁ, পিছত কমপ্লিট লুকটো দেখুৱাই আছোঁ আপোনালোকক, চাই থাকক। চ' এইখিনি কমপ্লিট হৈ গ'ল এনেকুৱাকৈ। তাৰ ওপৰত মই অকণ খালী লগা যেন ভাবি এনেকৈ এপা দিলোঁ, এনেকৈ এপা আঁকি দিলোঁ। তাৰপিছত ছাইডত মই এনেকৈ দিছোঁ, এনেকৈ দুই ছাইডতে দিছোঁ। এইটো এটা আঁচল আৰু সৌটো এটা আঁচল। এইটো হৈছে কমপ্লিট লুকটো। গাটো মই খালী ৰাখিছোঁ। কেনেকুৱা হৈছে দেখাত কমেণ্ট কৰি জনাবচোন। আৰু ভিডিঅ'টো আজিৰ এইখিনিয়ে আছিল। ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। ধন্যবাদ।